আমি সকলোৱে জানো যে আজি প্ৰায় চাৰিদিন ধৰি ৰিজাল্ট ছাইটটো মেইনটেনেঞ্চত আছে, কিন্তু তাৰপিছতো ৰিজাল্ট দিয়া নাই এতিয়ালৈকে। ফাৰ্ষ্ট কথা হ'ব পাৰে, যিহেতু সেবাই এছ আই এক্সামটো কণ্ডাক্ট কৰিছে আৰু অহা কাইলৈ মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট দিব, সেইবাবে হয়তো আপোনাৰ এছ আই ৰিজাল্টটো দিওঁতে অলপ দেৰি হ'ব পাৰে। আৰু ছেকেণ্ড কাৰণটো এইটো হ'ব পাৰে যে বহুত কেণ্ডিডেট থকাৰ বাবে ৰিজাল্ট আপলোড কৰোঁতে অলপ সময় লৈছে, কাৰণ প্ৰায় 60,000তকৈও অধিক কেণ্ডিডেটে এইবাৰ এছ আই এক্সাম দিছিলে গম পোৱা মতে। আৰু যিহেতু সকলোৰে ৰিজাল্ট আপলোড কৰিব লাগিব, পাছ কৰিলেও বা ফেইল কৰিলেও সকলোৰে ৰিজাল্ট আপলোড কৰিবই লাগিব, গতিকে হয়তো সেইবাবে এক্সাম আপলোড হওঁতে অলপ সময় লৈছে। এগৰাকী এছ আই পৰীক্ষাৰ্থী হিচাপে মোৰো বহুত উৎকণ্ঠা আছে আৰু ময়ো বহুত আশাৰে ৰিজাল্টক লৈ বাট চাই আছোঁ। ৰিজাল্টটো এইটো সপ্তাহৰ ভিতৰতে দিব বুলি যথেষ্টখিনি সম্ভাৱনা আছে, গতিকে আপোনালোকে ফিজিকেলৰ বাবে প্ৰেক্টিছ আৰম্ভ কৰি দিব পাৰে।